নমস্কাৰ ষ্টুডিঅ'ত মই পৰিমিতা আৰু আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ দিনটোৰ প্ৰথমটো খবৰ। নতুন বৰ্ষত গুগলে প্ৰযোজ্য কৰিব কেতবোৰ নতুন নীতি নিয়ম আৰু ইয়াৰ ভিতৰত প্ৰধান হৈছে বহু গুগল একাউণ্ট নিষ্ক্ৰিয় কৰা হ'ব। 1 জুনৰ পৰা এই নিয়ম কাৰ্যকৰী হ'ব। এই মুহূৰ্তত আমি জনাই আছোঁ নতুন বৰ্ষত প্ৰযোজ্য হ'ব গুগলৰ নতুন নিয়ম। বহু গুগল একাউণ্ট নিষ্ক্ৰিয় কৰি দিয়া হ'ব। গ্ৰাহকসকলৰ সুৰক্ষাৰ প্ৰতি এই সিদ্ধান্ত লোৱা হৈছে। 1 জুনৰ পৰা এই নিয়ম কাৰ্যকৰী হ'ব। যিসমূহ গুগল একাউণ্ট বা জিমেইল একাউণ্ট, গুগল ড্ৰাইভ, গুগল ফটোৰ একাউণ্ট 2 বছৰৰো অধিক সময় নিষ্ক্ৰিয় হৈ আছে সম্পূৰ্ণৰূপে আঁতৰাই দিয়া হ'ব সেই একাউণ্টসমূহ। তাৰোপৰি ডকুমেণ্ট, শ্বীটছ, শ্লাইডছ, ড্ৰয়িংছ, ফৰ্মছ, জামবোৰ্ড ফাইলছ যদি ব্যৱহাৰ হৈ নাথাকে সেইসমূহো ডিলিট কৰি দিব গুগলে। আৰু এইসমূহ ডিলিট কৰাৰ পূৰ্বে অৱশ্যে একাউণ্টৰ গৰাকীলৈ ইমেইল যোগে সতৰ্কতামূলক এক বাৰ্তা প্ৰেৰণ কৰিব গুগলৰ ফালৰ পৰা। আমি এই মুহূৰ্তত এক খবৰ জনাই আছোঁ, এক গুৰুত্বপূৰ্ণ খবৰ। নতুন বছৰত গুগলৰ কেতবোৰ নতুন নিয়ম প্ৰযোজ্য হ'ব আৰু বহু পুৰণি জিমেইল একাউণ্ট ডিলিট কৰি দিয়া হ'ব। অৰ্থাৎ যিসমূহ একাউণ্ট 2 বছৰৰো অধিক সময় আপুনি ব্যৱহাৰ কৰা নাই বা বন্ধ হৈ আছে সেইসমূহ গুগল একাউণ্ট সম্পূৰ্ণৰূপে ডিলিট কৰি দিব গুগলে। নতুন বছৰৰ পৰা গুগলে এই নতুন নিয়মবোৰ প্ৰৱৰ্তন কৰিব। গ্ৰাহকসকলৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি আৰু সতৰ্কতামূলক এক ব্যৱস্থাৰ বাবে এনেধৰণৰ সিদ্ধান্ত বা আপডেট ঘোষণা কৰিছে। অৱশ্যে এনেধৰণৰ কেতবোৰ নতুন সিদ্ধান্তই হয়তো এক সমস্যাটো পেলাব পাৰে, কিয়নো বহু পুৰণি একাউণ্টত বহু তথ্য সম্বলিত হৈ থাকিব পাৰে, বহু গুৰুত্বপূৰ্ণ তথ্য থাকিব পাৰে, যিসমূহ তথ্য আপুনি পুনৰ উদ্ধাৰৰ কাৰণে হয়তো সমস্যাত ইতিমধ্যে পৰিছে, যিহেতু বন্ধ হৈ গৈছে আপোনাৰ পুৰণি সেই একাউণ্টটো। যদিহে আপুনি পুনৰ উদ্ধাৰৰ বাবে চেষ্টা কৰে তেন্তে আপুনি সেই একাউণ্টসমূহ পুনৰ ব্যৱহাৰৰ 1 জুনৰ পূৰ্বে ব্যৱহাৰযোগ্য কৰি তুলিব লাগিব। 2021 চনত গুগলে 2 বছৰৰো অধিক সময় যিসমূহ একাউণ্ট বন্ধ হৈ আছে সেই একাউণ্টসমূহ সম্পূৰ্ণৰূপে আঁতৰাই দিব। 1 জুনৰ পৰা 2021ৰ 1 জুনৰ পৰা এই নতুন নিয়মসমূহ কাৰ্যকৰী হ'ব আৰু সেই অনুসৰি কোনো গ্ৰাহকৰ জিমেইল একাউণ্ট বা গুগল ড্ৰাইভ, গুগল ফটোৰ একাউণ্ট 2 বছৰৰো অধিক সময় বন্ধ হৈ আছে তেন্তে সেইসমূহ আঁতৰাই দিয়া হ'ব। ডকুমেণ্ট, শ্বীটছ, শ্লাইডছ, ড্ৰয়িংছ, ফৰ্মছ আৰু জামবোৰ্ড ফাইলছ আদিবোৰ যদি ব্যৱহাৰ নোহোৱাকৈ আছে তেন্তে সেইবোৰো গুগলে ডিলিট কৰিব। আৰু অৱশ্যে যদিহে আপুনি আপোনাৰ এইসমূহ একাউণ্ট ডিলিট কৰে তেন্তে আপোনালৈ ইমেইল যোগে এক সতৰ্কতামূলক বাৰ্তা প্ৰেৰণ কৰা হ'ব আৰু গুগল কৰ্তৃপক্ষই এই বাৰ্তা প্ৰেৰণ কৰিব। আমি দৰ্শকসকলৰ জ্ঞাতাৰ্থে এক গুৰুত্বপূৰ্ণ খবৰ জনাই আছোঁ। অনাগত সময়ত 2021ৰ 1 জুনৰ পৰা গুগলে বহু নতুন নিয়ম প্ৰযোজ্য কৰিব, বলবৎ হ'ব আৰু জনোৱা হৈছে যে যিসমূহ গুগল একাউণ্ট, গুগল ড্ৰাইভ, গুগল ফটোৰ একাউণ্ট 2 বছৰৰো অধিক সময় বন্ধ হৈ আছে অৰ্থাৎ নিষ্ক্ৰিয় হৈ আছে, আপুনি ব্যৱহাৰ কৰা নাই, সেই সম্পূৰ্ণৰূপে সেই একাউণ্টসমূহ ডিলিট কৰি দিয়া হ'ব বা আঁতৰাই দিয়া হ'ব গুগলৰ পৰা। তাৰোপৰি ডকুমেণ্ট, শ্বীটছ, শ্লাইডছ, ড্ৰয়িংছ, ফৰ্মছ, জামবোৰ্ড ফাইলছ এইবোৰো যদি আপুনি ব্যৱহাৰ কৰা নাই তেন্তে এই সকলো ডিলিট কৰি দিব গুগলে। অৱশ্যে এইসমূহ সিদ্ধান্ত এইবাবেই লোৱা হৈছে গ্ৰাহকসকলৰ সুবিধা আৰু সুৰক্ষাৰ অৰ্থে, গ্ৰাহক অৰ্থাৎ একাউণ্টৰ গৰাকীসকলৰ সুবিধা আৰু সুৰক্ষাৰ অৰ্থে এইসমূহ সিদ্ধান্ত লোৱা হৈছে। কিন্তু এনেবোৰ নতুন নিয়মে হয়তো আপোনাক সমস্যাটো পেলাব পাৰে, কিয়নো বহু ব্যক্তিগত আৰু প্ৰয়োজনীয় গুৰুত্বপূৰ্ণ নথি বা তথ্য আপোনাৰ গুগল একাউণ্টত ছেভ হৈ থাকে আৰু এইসমূহ আপুনি পুনৰুদ্ধাৰৰ বাবে আপুনি 2021ৰ 1 জুনৰ পূৰ্বেই একাউণ্টসমূহ পুনৰ খোলাৰ ব্যৱস্থা কৰিব লাগিব, অন্যথা আপোনাৰ গুৰুত্বপূৰ্ণ একাউণ্টসমূহ সম্পূৰ্ণৰূপে নাইকিয়া হৈ যাব। গতিকে এতিয়াৰে পৰা আপুনি আপোনাৰ বন্ধ হৈ যোৱা গুগল একাউণ্টবোৰ সম্পূৰ্ণৰূপে পুনৰুদ্ধাৰৰ চেষ্টা কৰক, অন্যথা আপোনাৰ বহু গুৰুত্বপূৰ্ণ নথি বা তথ্য সম্পূৰ্ণৰূপে ডিলিট হৈ যাব।
বহু সময়ত বহু ক্ষেত্ৰত দেখা পোৱা যায় আমি গুগলত গুগল ফটোজত বিভিন্ন ধৰণৰ ফটো সংৰক্ষণ কৰোঁ, বিভিন্ন তথ্য জিমেইলত সংৰক্ষণ কৰোঁ, বিভিন্ন মেছেজ বা বাৰ্তা আহে আমালৈ গুগলৰ একাউণ্টৰ জিমেইল একাউণ্টৰ জৰিয়তে বা বিভিন্ন ধৰণৰ তথ্য আমিও প্ৰয়োজনবশতঃ প্ৰেৰণ কৰিবলগীয়া হয়। এনেসমূহ তথ্য হয়তো তথ্য সম্বলিত গুগল একাউণ্ট বা গুগল ফটোজ কেতিয়াবা কোনো কাৰণত বন্ধ হৈ যাব পাৰে আৰু আপুনি সেয়া পুনৰ উদ্ধাৰ কৰা নাই। কিন্তু আপুনি সেইসমূহ এতিয়াৰে পৰা পুনৰ উদ্ধাৰ কৰি নকৰিলে নহ'ব। যদিহে আপুনি পুনৰ উদ্ধাৰ কৰিব পাৰে, যদিহে কোনো অতি গুৰুত্বপূৰ্ণ নথি বা তথ্য আপোনাৰ সেই গুগল একাউণ্ট বা গুগল ফটোজত ছেভ হৈ আছে, তেন্তে অতি সোনকালে 2021ৰ 1 জুনৰ পূৰ্বেই এইসমূহ পুনৰ উদ্ধাৰ কৰক, অন্যথা সম্পূৰ্ণৰূপে ডিলিট হৈ যাব, যাৰ বাবে আপুনি সমস্যাত পৰিব। পুনৰ কৈছোঁ, গুগল একাউণ্ট, গুগল ফটোজ, অন্যথা আৰু যিসমূহ আমি জাম্পবোৰ্ড, ফাইল, ফৰ্মছ, ডকুমেণ্টছ, একাউণ্ট, ছিটছ, শ্লাইডছ, ড্ৰয়িংছ ইত্যাদিকে আদি কৰি তাৰোপৰি জিমেইল একাউণ্ট, গুগল ড্ৰাইভ, গুগল ফটোৰ একাউণ্ট, এইসমূহত আমি প্ৰয়োজনবশতঃ বহু তথ্য, গুৰুত্বপূৰ্ণ তথ্য আমি তাতে ৰাখোঁ বা কোনো তথ্য সম্বলিত বস্তু বা প্ৰেৰণ কৰোঁ প্ৰয়োজনবশতঃ। গতিকে এইসমূহ হয়তো আপুনি কোনো সমস্যাৰ পৰি, কোনো কাৰণত পৰি এইসমূহ হয়তো আপোনাৰ বন্ধ হৈ যাব পাৰে বা বন্ধ হৈ গৈছে, 2 বছৰ হৈছে আপুনি এইসমূহ সম্পূৰ্ণৰূপে ব্যৱহাৰ কৰা নাই। যদি আপুনি ব্যৱহাৰ কৰা নাই, তেন্তে এই 1 জুনৰ পূৰ্বে, 2021ৰ 1 জুনৰ পূৰ্বে পুনৰ উদ্ধাৰ কৰক আপোনাৰ সেই পুৰণি জিমেইল একাউণ্ট, গুগল ফটোৰ একাউণ্ট, গুগল ড্ৰাইভ, কিয়নো এইসমূহত আপোনাৰ বহু গুৰুত্বপূৰ্ণ তথ্য থাকিব পাৰে। আৰু গুৰুত্বপূৰ্ণ তথ্যসমূহ যদি আপুনি উদ্ধাৰ নকৰে, পুনৰ উদ্ধাৰ নকৰে 2021ৰ 1 জুনৰ পূৰ্বে, তেন্তে সম্পূৰ্ণৰূপে নাইকিয়া হৈ যাব গুগলৰ পৰা, কিয়নো 2021ৰ 1 জুনৰ পৰা গুগলে কেতবোৰ নতুন নীতি নিয়ম প্ৰযোজ্য কৰিব। গ্ৰাহকসকলৰ বা একাউণ্ট হোল্ডাৰসকলৰ বা একাউণ্টৰ গৰাকীসকলৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি এইবোৰ নতুন আপডেট ঘোষণা কৰিছে। অৱশ্যে গুগল কৰ্তৃপক্ষই এই নিয়ম প্ৰৱৰ্তন কৰাৰ পূৰ্বেই একাউণ্টৰ গৰাকীসকললৈ এক বাৰ্তা প্ৰেৰণ কৰিব। তাৰ আগেয়ে জনাওঁ, যদিহে আপোনাৰ গুগল ড্ৰাইভ, গুগল ফটোৰ একাউণ্ট, জিমেইল একাউণ্ট ইত্যাদি আপোনাৰ কোনো ধৰণৰ তথ্য সম্বলিত, গুৰুত্বপূৰ্ণ তথ্য সম্বলিত হৈ আছে এইসমূহত, তেন্তে আৰু যদি আপুনি ব্যৱহাৰ কৰা নাই 2 বছৰ ধৰি, তেন্তে এইসমূহ পুনৰ উদ্ধাৰৰ চেষ্টা কৰক, অন্যথা বহু গুৰুত্বপূৰ্ণ নথি বা তথ্য ডিলিট হৈ যাব সম্পূৰ্ণৰূপে।